আৰু সম্প্ৰতি বিশ্বৰ ধনী তথা সহকী দেশসমূহে এতিয়া যুঁজ দিবলগীয়া হৈছে মাৰাত্মক কৰোণাৰ বিৰুদ্ধে কৰোণা ভাইৰাছে গ্ৰাস কৰিছে বিশ্বৰ আটাইকেইখন ধনী দেশ আমেৰিকাকে ধৰি ব্ৰিটেইন ইটালী ফ্ৰান্স আদি সকলো ৰাষ্ট্ৰক চীনৰ পৰা আৰম্ভ হোৱা এই মহামাৰীয়ে শেহতীয়াকৈ অধিক ভয়াৱহ ৰূপ ধাৰণ কৰিছে ইটালীত ইটালীত কোভিড-19ত দুদিনত মৃত্যু হৈছে প্ৰায় 2000 লোকৰ দেশখনত কৰোণাত আক্ৰান্তৰ সংখ্যা 59,000 অতিক্ৰম কৰাৰ বিপৰীতে মৃত্যু হৈছে প্ৰায় 5,500 লোকৰ